প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক স্বাগতম জনাইছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ উচ্চ গণিত্যৰ সূচক পাঠৰ আলোচনা চলি আছিল আগৰ এটা আলোচনাত আমি সূচকৰ বিধি কেইটামানৰ বিষয়ে আলোচনা কৰিছিলোঁ আজি আমি অনুশীলনী থ্ৰীৰ এক নম্বৰৰ কেইটামান অংক আলোচনা কৰিম কেইটামান অংক তোমালোকে কৰিব লাগিব মই আশা কৰিছোঁ আগৰ আলোচনাটোৰ জৰিয়তে তোমালোকে বহুখিনি উপকৃত হ'ব পাৰিছা আজি আমি এটা ছুটিকৈ আলোচনা আগবঢ়াব বিচাৰিছোঁ ইয়াৰ পিছত উদাহৰণৰ কিছু অংক তোমালোকলৈ আলোচনা কৰিব লগা আছে সেইখিনি কৰি থাকিম সময়ে সময়ে এতিয়া এক নম্বৰ অংকটো দিয়া আছে মান নিৰ্ণয় কৰা মই তোমালোকৰ দুই নম্বৰটো কৰি দিছোঁ চাৰি নম্বৰটো কৰি দিম পাঁচ নম্বৰটো কৰি দিম এনেকুৱা কেইটামান অংক কৰি দিম বাকী কিছুমান অংক তোমালোকে কৰিব লাগিব সহজবোৰ এতিয়া চোৱা এক নম্বৰ দুই টু মাইনাছ টু টু ডি পাৰ ফাইভ আছে এইটো আমি চলিউচন কৰিব লাগে মানটো নিৰ্ণয় কৰিব লাগে কেনেকৈ কৰিম চোৱা অনুশীলনী থ্ৰী কুৱেশ্যন নম্বৰ ওৱানৰ টু মাইনাছ টু টুটি ফ'ৰ ফাইভ ইয়াৰ অৰ্থটো হৈছে মাইনাছ টু পাঁচটা পূৰণ হৈ আছে গতিকে আমি পৃথক পৃথকে পাতি ল'ম মাইনাছ টু ইন টু মাইনাছ টু ইন টু মাইনাছ টু ইন টু মাইনাছ টু চাৰিটা হ'ল আৰু এটা মাইনাছ টু প্ৰথমতে এই দুটা পূৰণ কৰা মাইনাছ আৰু মাইনাছ পূৰণ কৰিলে প্লাছ হ'ব দুই দুগুণ চাৰি হ'ল এইবাৰ এই দুটা পূৰণ কৰা মাইনাছ মাইনাছে প্লাছ দুই দুগুণ চাৰি হ'ব আৰু মাইনাছ টু চাৰি চাৰিগুণ ষোল্ল পূৰণ বিয়োগ দুই ষোল্ল দুগুণ বত্ৰিছ হ'ব ইয়াতে প্লাছ আছে প্লাছে মাইনাছে মাইনাছ থাৰ্টি টু হ'ব এন্সাৰটো হৈছে তাৰপিছত চাৰি নম্বৰটো চোৱা চাৰি নম্বৰটো দিয়া আছে মাইনাছ টু বাই ফাইভ টু দি পাৱাৰ ফ'ৰ আছে গতিকে এইটো আমি সমাধা কৰোঁ তোমালোকে এক নম্বৰ আৰু তিনি নম্বৰটো কৰিবা মাইনাছ টু বাই ফাইভ টু দি পাৱাৰ ফ'ৰ এতিয়া আমি গম পাইছোঁ যে মাইনাছ টু বাই ফাইভ চাৰিটা পূৰণ হৈ আছে গতিকে কেনেকৈ কৰিম চোৱা মাইনাছ টু বাই ফাইভ ইণ্টু মাইনাছ টু বাই ফাইভ ইণ্টু মাইনাছ টু বাই ফাইভ ইণ্টু মাইনাছ টু বাই ফাইভ প্ৰথমতে এই দুটা কৰা মাইনাছে মাইনাছে প্লাছ হ'ব দুই দুগুণ চাৰি ওপৰত চাৰি হ'ল আৰু পাঁচ পাঁচগুণ পঁচিছ হ'ল পূৰণ মাইনাছে মাইনাছে প্লাছ হ'ব দুই দুগুণ চাৰি পাঁচ পাঁচগুণ পঁচিছ চাৰি চাৰিগুণ ষোল্ল হ'ব আৰু পঁচিছ দুটা পূৰণ কৰিলে ছয়শ পঁচিছ হয় কৰি চোৱা সহজ তেওঁ শিকাই দিছোঁ পাঁচ পাঁচ গুণ কিমান হ'ব পঁচিছ হ'ব ইয়াতে এক যোগ দিয়া যোগ দিলে তিনি হ'ব তিনি দুগুণ ছয় দুই লাইনত কৰাতকৈ আমি এক লাইনতো কৰিব পাৰোঁ যদি শেষৰ ফালে একে মান পাঁচ থাকে আৰু একে হয় সংখ্যা দুটা ধৰক পোন্ধৰ কৰিব লাগে পোন্ধৰ দুটা পূৰণ কৰিব লাগে পাঁচ পাঁচ গুণ পঁচিছ হ'ব প্ৰথম দুটা পূৰণ কৰিলে পঁচিছ হ'ল ইয়াতে এক যোগ দিব লাগিব বা তলততো দিব পাৰা ইয়াতে দুই হ'ল দুই এগুণ দুই হ'ব এনেকুৱা আমি কৰিব পাৰোঁ গতিকে ছয়শ পঁচিছ পালোঁ আমাৰ ফলাফল হৈ গ'ল তাৰপিছত তোমালোকক মই কৰি দিব বিচাৰিছোঁ পাঁচ নম্বৰ তোমালোকে কৰিব পাৰিবা মই ছয় নম্বৰটো কৰি দিছোঁ ছয় নম্বৰ সাত নম্বৰ আঠ নম্বৰ এইকেইটা কৰি দিম আৰু দহ নম্বৰ ছয় নম্বৰ সাত নম্বৰ আঠ নম্বৰ দহ নম্বৰ ন নম্বৰটো তোমালোকে কৰিব লাগিব এতিয়া ছয় নম্বৰটো চোৱা থ্ৰী ফৰ্টি থ্ৰী টুটি পোৱাৰ মাইনাছ ওৱান বাই থ্ৰী ছয় নম্বৰ থ্ৰী ফৰ্টি থ্ৰী মাইনাছ ওৱান বাই থ্ৰী এতিয়া থ্ৰী ফৰ্টি থ্ৰীত আমি ইয়াতে তাৰ উৎপাদকত ভাঙি ল'ম মৌলিক সংখ্যা উৎপাদকত ভাঙি ল'ম মৌলিক উৎপাদকত গতিকে তিনিৰে যাব নেকি চাই লওঁ দুইৰে নাযাবয়ে এক ঘৰত তিনি আছে চাৰে তিনি সাত আঠ ন দহ দহ তিনিৰে নাযায় তাৰপিছত পাছেৰে চাইছোঁ পাছৰে যাব লাগিলে ইয়াত এককৰ ঘৰত শূন্য বা পাছ থাকিব লাগিব নাই তাৰপিছত সাত আছে মৌলিক সংখ্যা সাতেৰে চোৱা সাত চাৰি গুণ আঠাইছ আৰু বাকী ৰ'ল এটা ছয় তেষষ্ঠি সাতেৰে যাব সাত ন গুণ তেষষ্ঠি গতিকে সাত চাৰি গুণ আঠাইছ হ'ল সাত ন গুণ তেষষ্ঠি হ'ল সাত আঠাইছ এটা ছয় বাকী ৰ'ল তেষষ্ঠি হ'ল সাত ন গুণ তেষষ্ঠি সাতেৰে কৰা সাত সাত গুণ ঊনপঞ্চাছ গম পালোঁ সাত তিনিটাৰ পূৰণ হ'ল তিনিশ তিয়াল্লিছ গতিকে আমি ভিতৰত কি পাতিম ছেভেন ইন্টু ছেভেন ইন্টু ছেভেন আৰু বাহিৰত পাতিম মাইনাছ ওৱান বাই থ্ৰী দেখা পালোঁ ছেভেন তিনিটাৰ পূৰণ হৈছে ছেভেন কিউব বুলি লিখিব পাৰিম মাইনাছ ওৱান বাই থ্ৰী এতিয়া থ্ৰীটো ভিতৰত আছে আমাৰ যিটো সূচকৰ বিধি আছিলে এ টু দি পাৱাৰ এম টু দি পাৱাৰ এন থাকিলে আমি লিখিব পাৰোঁ এ টু দি পাৱাৰ এম এন ঠিক তেনেকৈ ছেভেন টু দি পাৱাৰ থ্ৰী ইণ্টু মাইনাছ ওৱান বাই থ্ৰী থ্ৰী আৰু থ্ৰী কাটি দিয়া দিলে ছেভেন টু দি পাৱাৰ মাইনাছ ওৱান ৰৈ যাব আৰু ইয়াক আমাৰ যিটো এ টু দি পাৱাৰ মাইনাছ এম আছিলে সেইটো আমি লিখিব পাৰোঁ ওৱান বাই এ টু দি পাৱাৰ এম ঠিক তেনেকৈ ওপৰত ওৱান ভবাই তলত ছেভেনটো আনি দিয়া ওৱান আছে যিহেতু সেইকাৰণে অকল ছেভেন হৈছে ত' ওৱান বাই ছেভেন হ'ব আমাৰ এন্সাৰ নিশ্চয় বুজি পাইছা এইটো তাৰপিছত মই তোমালোকক কৈ দিব বিচাৰিছোঁ সাত নম্বৰ অংকটো সাত নম্বৰ অংকটো দিয়া আছে টুৱেণ্টি ছেভেন বাই ছিক্সটি ফ'ৰ টু দি পাৱাৰ মাইনাছ ফ'ৰ বাই থ্ৰী ইয়াতে আমি এইটো আৰু মৌলিক উৎপাদকত ভাঙিব নালাগে আমি গমেই পাইছোঁ ইয়াতে তিনিটা তিনি পূৰণ কৰিলে সাতাইছ হ'ব গতিকে তিনি পূৰণ তিনি পূৰণ তিনি তিনি তিনিকো ন তিনিকো সাতাইছ আকৌ চাৰি তিনিটা পূৰণ কৰিলে চৌষষ্ঠি হ'ব যিটো ঘন নেওতা আছে ঘন নেওতা হয় আমি উলিয়াইছোঁ কাৰণ ইয়াত থ্ৰী আছে দেখিছা গতিকে তিনিটা মানত ভাঙিব লাগিব এতিয়া ফ'ৰ ইন্টু ফ'ৰ ইন্টু ফ'ৰ হ'ল আৰু বাহিৰত থাকিলে মাইনাছ ফ'ৰ বাই থ্ৰী তাৰপিছত আমি কি কৰিম ওপৰতো আমি থ্ৰী কিউব বুলি লিখিলোঁ তলততো ফ'ৰ কিউব লিখিলোঁ আৰু বাহিৰত থাকিলে মাইনাছ ফ'ৰ বাই থ্ৰী উভয়তে কিউব আছে গতিকে থ্ৰী বাই ফ'ৰ কিউব টু ডি পাৱাৰ মাইনাছ ফ'ৰ বাই থ্ৰী এতিয়া সূচকৰ বিধি অনুসৰি থ্ৰী বাই ফ'ৰ থ্ৰী ইন টু মাইনাছ ফ'ৰ বাই থ্ৰী বুলি আমি পাতিব পাৰিম এই ইয়াতে মই তোমালোক দেখুৱাই দিছোঁ ন এইটোৰ দৰে একে নিচিনা থ্ৰী আৰু থ্ৰী কাটি দিয়া দিলে থ্ৰী বাই ফ'ৰ টু ডি পাৱাৰ মাইনাছ ফ'ৰ হ'ব এতিয়া আমি ইয়াক যদি ওলোটাই দিওঁ ফ'ৰটোৰ ওপৰলৈ নিওঁ আৰু থ্ৰীটো তললৈ আনো তেতিয়া ইয়াতে মাইনাছ ফ'ৰটো সুচকীয়া মানটো প্লাছ ফ'ৰ হৈ যাব আৰু ওপৰত ফ'ৰ টুটি পাৱাৰ ফ'ৰ হ'ল আৰু থ্ৰী ডিউটি পাৱাৰ ফ'ৰ হ'ল চাৰিটা চাৰি পূৰণ কৰিলে চাৰি চাৰিগুণ ষোল্ল ষোল্ল চাৰিগুণ চৌষষ্ঠি চৌষষ্ঠীৰ লগত চাৰি পূৰণ কৰা চৌষষ্ঠি কেনেকৈ গম পালোঁ এই তিনিটা চাৰি পূৰণ কৰিলে চৌষষ্ঠি পাইছিলোঁ নহয় এই চৌষষ্ঠীৰ লগত চাৰি পূৰণ কৰি দিয়া চাৰি চাৰিগুণ ষোল্ল ছয় সাতে গ'ল এক ছয় চাৰিগুণ চৌবিছ একে পঁচিছ টু ফিফটি ছিক্স হ'ব ওপৰত আৰু তিনি চাৰিটা পূৰণ কৰিলে তিনি তিনিকো ন ন ন তিনিও সাতাইছ পাইছিলোঁ তিনিটা তিনি পূৰণ কৰোঁ আৰু তিনি পূৰণ কৰা সাত তিনি একৈশ সাত হ'ল দুই তিনিও ছয় সাত আঠ এইট্টি ওৱান হ'ব আৰু ফলাফলটো হৈছে টু ফিফ্টি ছিক্স বাই এইট্টি ওৱান নিশ্চয় বুজি পাইছা তোমালোকে তাৰপিছত আঠ নম্বৰ অংকটো চা ৰৈ যোৱা অংককেইটা তোমালোকে কৰিবা আঠ নম্বৰ অংকটো দিয়া আছে জিৰ' পইণ্ট জিৰ' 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 থ্ৰী টু আৰু যিটো ঘাট আছে বা সূচক আছে সেইটো হৈছে মাইনাছ টু বাই ফাইভ এতিয়া আমি গম পাইছোঁ এক দুই তিনি চাৰি পাঁচটাৰ আগত দশমিক আছে গতিকে তলত যদি আমি ওৱান আৰু ফাই ফাইভ জিৰ' বহুৱাই দিওঁ তেতিয়া ওপৰত থাৰ্টি টু বুলি দেখিব পাৰিম হৈছে মাইনাছ টু বাই ফাইভ তাৰপিছত পাঁচটা মানত ভাঙিব লাগিব এটা পাঁচ আছে নহয় পাঁচটা মানত ভাঙি দিয়া দুই পাঁচটা পূৰণ কৰিলে বত্ৰিছ হ'ব দুই দুগুণ চাৰি চাৰি দুগুণ আঠ আঠ দুগুণ ষোল্ল ষোল্ল দুগুণ বত্ৰিছ ত' এইটো যদি আমি চাওঁ তেতিয়া দুইৰে কৰা দুই পাঁচ গোন্ধ দহ শূন্য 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 আকৌ দুই দি কৰা দুই পঁচিছ গুণ পঞ্চাছ শূন্য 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 দুইৰে কৰা দুই বাৰ গুণ চৌব্বিছ দুই পাঁচ গোন্ধ এশ পঁচিছ বাৰ যাব আকৌ দুইৰে কৰা দুই ছয় গুণ বাৰ দুই দুগুণ চাৰি দুই পাঁচ গোন্ধ দহ আকৌ দুইৰে কৰা দুই তিনি গুণ ছয় দুই এগুণ দুই দুই দুগুণ চাৰি দুই পাঁচ গোন্ধ পাঁচৰে কৰা পাঁচ ছয় গুণ ত্ৰিছ পাঁচ দুগুণ দহ পাঁচ পাঁচগুণ পঁচিছ পাছেৰে কৰা পাঁচ এগুণ পাঁচ পাঁচ দুগুণ দহ পাঁচ পাঁচ গুণ পঁচিছ পাছেৰে কৰা পাঁচ দুগুণ দহ পাঁচ পাঁচগুণ পঁচিছ পাঁচ পাঁচগুণ পঁচিছ হ'ল এতিয়া লগ লগ হৈ পাঁচ দুগুণ দহ পাঁচ দুগুণ দহ পাঁচ দুগুণ দহ পাঁচ দুগুণ দহ আৰু পাঁচ দুগুণ দহ কেইটা দহ পালোঁ এক দুই তিনি চাৰি পাঁচটা দহ পালোঁ তেতিয়া পাঁচটা দহৰ পূৰণ ফল হ'ব দহ পোৰণ দহ পূৰণ দহ পোৰণ দহ পুৰণ দহ আৰু বাহিৰত থাকিলে কিমান মাইনাছ টু বাই ফাইভ এতিয়া পাঁচটা দি আছিলে গতিকে টু টু ডি পাৱাৰ ফাইভ টেন টু ডি পাৱাৰ ফাইভ মাইনাছ টু বাই ফাইভ উভয়তে ফাইভ আছে গতিকে টু বাই টেন টু ডি পাৱাৰ ফাইভটো বাহিৰত দি দিছোঁ মাইনাছ টু বাই ফাইভ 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 কটা গ'ল টু বাই টেন টু ডি পাৰ মাইনাছ টু ওলোটাই দিয়া ওলাই দিলে টেন বাই টু হ'ব আৰু এইটো সুচকীয়া মানটো প্লাছত আহিব আমি যদি এইটো ভাঙি দিওঁ তেতিয়া টেন স্কুৱাৰ বাই টু স্কুৱেৰ হ'ব টেন স্কোৱাৰ হাণ্ড্ৰেড হ'ল আৰু টু স্কোৰ ফ'ৰ হ'ল চাৰিটা যদি এইখিনি কাটো চাৰি পঁচিছ গুণ এশ আমি ফলাফল পাম টুৱেণ্টি ফাইভ নিশ্চয় বুজি পাইছা তাৰপিছত আজি আলোচনা আমি শেষৰ অংকটোলৈ যাব বিচাৰিছোঁ দহ নম্বৰ অংকটো বাকীকেইটা অংক তোমালোকে কৰিবা দহ নম্বৰ অংকটো দিয়া আছে থাৰ্টি ছিক্স যদি পোৱা মাইনাছ টু টু ডি পাৰ থ্ৰী বাই ফ'ৰ থাৰ্টি ছিক্স যদি পা মাইনাছ টু টু ডি পোৱাৰ থ্ৰী বাই ফ'ৰ এতিয়া প্ৰথমতে ইয়াক আমি তললৈ আনি ল'ম আনিলে থাৰ্টি ছিক্স স্কুৱাৰ হৈ যাব হৈছে চাৰিটামানত ভাঙিব লাগিব চাৰিটামানত ভাঙিলে থাৰ্টি ছিক্সটো আমি প্ৰথমতে দুটা কৰি লৈছোঁ থাৰ্টি ছিক্স ইণ্টু থাৰ্টি ছিক্স আৰু ওপৰত ওৱান থাকিলে থ্ৰী বাই ফ'ৰ থাৰ্টি ছিক্সটো যদি ভাঙোঁ তেতিয়াহ'লে ছয় ছয় গুণ ছয়ত্ৰিছ আৰু ইফালেও ছয় ছয় গুণ ছয়ত্ৰিছ ওপৰত এক পুৰণ এক পুৰণ এক পোৰণ এক থ্ৰী বাই ফ'ৰ অৰ্থাৎ ওপৰতো পালোঁ ওৱান টু দি পাৱাৰ ফ'ৰ আৰু তলতো পালোঁ ছিক্স টু দি পাৱাৰ ফ'ৰ থ্ৰী বাই ফ'ৰ ওৱান বাই ছিক্স তাৰপিছতে ওপৰত পাম ফ'ৰ ইন্টু থ্ৰী বাই ফ'ৰ ফ'ৰ আৰু ফ'ৰ কাটি দিয়াম দিলে ওৱান বাই ছিক্স টু দি পাৱাৰ ওৱান বাই ছিক্স কিউব হ'ব ওৱান কিউব হ'লে কিমান হ'ব ওৱানেই হ'ব আৰু ছিক্স তিনিটা পূৰণ কৰিলে ছয় ছয় গুণ ছয়ত্ৰিছ হ'ল ছয়ত্ৰিছ হ'ল ছয় পূৰণ কৰা ছয় ছয় গুণ ছয়ত্ৰিছ আঠ হ'ল তিনি ছয় তিনি ওঠৰ ঊনৈছ বিশ একৈছ দুশ ষোল্ল আমাৰ ফলাফল ওৱান বাই টু হাণ্ড্ৰেড ছিক্সটিন নিশ্চয় বুজি পাইছা মৰ্মচাত্ৰীসকল আজি তোমালোকৰ লগত এক নম্বৰ অংকটো আলোচনা কৰিলোঁ ইয়াৰ পিছত আমি দুই নম্বৰৰ পৰা একাধিক্ৰমে অংকবোৰ আলোচনা কৰি গৈ থাকিম উদাহৰণৰ কিছু অংশ বুজাব লগা আছে সেইখিনিও মই সময় সময় বুজাই থাকিম তোমালোকৰ সংযোগ ৰাখিবা আৰু এতিয়ালৈকে যে চেনেলটো ছাবস্ক্ৰাইব কাৰণে ছাবস্ক্ৰাইব কৰি ল'বা লগৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিবা সকলোকে শুভেচ্ছা জনাইছোঁ আৰু আজি পাত ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ